মঙ্গলদৈৰ মাছৰ বজাৰত যি পরিস্থিতির সূচনা হৈছিল, আসাদ আলী নামৰ এজনে নৰেন্দ্ৰ হাজৰিকাক প্রহার করলে আর সেই ঘটনাক লৈ মিয়া আৰু খিলঞ্জীয়া প্রশ্ন আহি পৰিল। মিয়াই খিলঞ্জীয়াক আক্রমণ কৰিছে বুলি কলে, সেই আসাদ আলী এইবাৰ আৰক্ষীৰ জালত পৰিছে। তাৰ পিছত মাছৰ বজাৰত কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছিল সেয়াও দেখুৱাইছিলোঁ, যে মাছৰ বজাৰত গৈ একাংশ লোকে মাছৰ বজাৰ বন্ধ কৰি দিছিল। আসাদ আলী কিয় প্ৰহাৰ কৰিব নৰেন্দ্ৰ হাজৰিকাক, এই প্ৰশ্ন উত্থাপন হৈছিল। তাৰ পিছত কি পৰিস্থিতি, আসাদ আলীক আটক কৰাৰ পৰৱৰ্তী সময়ৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ। আসাদ আলীক আটক কৰিছে, পৰৱৰ্তী সময়ত কি হৈছে সেয়াও আমি আপোনালোকক জনাইছোঁ। মঙ্গলদৈৰ মাছৰ বজাৰত কি ভয়ংকৰ পৰিস্থিতিৰ সূচনা হৈছিল, মঙ্গলদৈৰ মাছৰ বজাৰত আসাদ আলীয়ে নৰেন্দ্ৰ হাজৰিকাক প্ৰহাৰ কৰা ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, অৱশেষত আসাদ আলীক আৰক্ষীয়ে আটক কৰিছে, মঙ্গলদৈ আৰক্ষীয়ে আসাদ আলীক আটক কৰিছে, মাছৰ বজাৰত কিহৰ বাবে মাৰপিটৰ ঘটনা সংঘটিত হৈছিল, সেই সন্দৰ্ভতো প্ৰশ্ন আহি পৰিছে। আৰু পৰৱৰ্তী সময়ত আমি আপোনালোকক জনাইছোঁ যে মঙ্গলদৈৰ মাছৰ বজাৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পিছত আসাদ আলীক অৱশেষত আটক কৰিছে এগৰাকী আসাদ আলী। আসাদ আলীৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ। আসাদ আলীক আটক কৰিছে, আসাদ আলীক আটক কৰাৰ পিছত বৰ্তমান সময়ত মঙ্গলদৈ আৰক্ষী থানাত সোধা পোছা কৰা হৈছে। মঙ্গলদৈ আৰক্ষী থানাত এইবাবেই সোধা পোছা কৰিছে আসাদ আলীক, যে আসাদ আলীয়ে কিয় মাৰপিট কৰিছিল, নৰেন্দ্ৰ হাজৰিকাক কিয় মাৰপিট কৰিছিল, মঙ্গলদৈ মাছৰ বজাৰত মাৰপিট কৰা আসাদ আলী আৰক্ষীৰ জালত পৰিছে। অৱশেষত আৰক্ষীৰ জালত পৰিছে আসাদ আলী। এই ঘটনা সন্দৰ্ভত আসাদ আলীয়ে মুখ খুলিছে, আসাদ আলীৰ গাত প্ৰকৃতপক্ষে ভুল আছিল নে নাই, আসাদ আলীয়ে প্ৰকৃতপক্ষে ভুল কৰিছিল নে নাই, মুখ খুলিছে এই সন্দৰ্ভত। নৰেন হাজৰিকা বুলি আমাৰ খিলঞ্জীয়া অসমীয়া ল'ৰা এজনক মাছ বজাৰত দাম দৰ কৰাৰ কাৰণে মাৰিছে। মাছৰ দাম 180 টকা ক'লে, ল'ৰাজনে ক'লে 140 টকা দিম, 140 টকা দিম বুলি কোৱাৰ পিছত মিয়াজনে একো ৰিপ্লাই দিয়া নাই। প্ৰায় 15-20 মিনিট পিছত কৈছে, দাদা মোক মাছটো কি নিদিয়ে নেকি, নাই এইটো মাছ বিক্ৰী হ'ল। ল'ৰাজনে ক'লে যে আপুনি মোক কিয় ইমান 20 মিনিট ৰখাই দিছে, মই বেলেগ বেপাৰীৰ পৰা মাছ লওঁ। তাৰপিছত এনেকৈ কৰাৰ পিছতে কিহৰ দম দিছা বুলি কৈ ল'ৰাজন আক্ৰমণ কৰে। ল'ৰাজন আক্ৰমণ কৰোঁতে ফোন মাৰে, ফটো উঠাব খোজোতে মোবাইল কাঢ়ি ভিডিঅ' ৰেকৰ্ডিং কৰিব নাপালে, মোবাইল কাঢ়ি ফটো ডিলিট কৰি দিছে। এই মিয়াৰ ইমান অত্যাচাৰ আজি হ'ব নেকি? হৈছে সিদিনাখন ডক্টৰ হেমন্ত ডেকাক চেম্বাৰত যায় মাৰিলে, আজি আমাৰ মাছৰ বজাৰত আমাৰ ল'ৰাক মাৰিব গোটেই অসম জ্বলি আছে। আৰু আমি দাবী জনাইছোঁ মাছৰ বজাৰ আমি খুলিব নিদিওঁ, মাছৰ বজাৰ খুলিব নিদিওঁ, অনিৰ্দিষ্টকাললৈ ইয়াৰ মীমাংসা হ'ব লাগিব। আৰু চিপাঝাৰ 108 ড্ৰাইভাৰে আমাৰ অসমীয়া ছোৱালী খিলঞ্জীয়া সমাজলৈ বলৎকাৰ কৰিছে, এই কেনেকুৱা ধৰণৰ ঘটনা হৈছে এতিয়া ঘটনা চাওক আপোনালোকে। আমাৰ মূৰৰ ওপৰতে পানী বৈ গৈছে, এতিয়া বহি থকাৰ সময় নহয়, বুজি পাইছে? আমি এই মাছৰ বজাৰ খুলিব নিদিওঁ, কেনেকৈ বেপাৰ কৰে চাওক। আৰু আমি আহ্বান জনাইছোঁ মিয়াৰ পৰা মাছ খোৱাটো বন্ধ কৰক, মাছ কিনা বন্ধ কৰিলে ক'ত বেপাৰ কৰিব, কাক দম দিব? আমাৰ গ্ৰাহক অহাৰ কাৰণে দম দি আছে, আমাৰ গ্ৰাহকক দম দিছে, খিলঞ্জীয়াক দম দি আছে। গতিকে মই আহ্বান জনাইছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তেই, যাতে এইটো যাতে আপোনালোকে বিশালভাৱে প্ৰচাৰ কৰে। আৰু দৰঙত আজি মঙ্গলদৈত মাছ মজিয়াত মিয়াৰ আক্ৰমণত আমাৰ খিলঞ্জীয়া আঘাতপ্ৰাপ্ত, আৰু ইয়াৰ বিচাৰ লাগে। এতিয়া আহক, পুলিচক আমি ফটো দি দিছোঁ, ল'ৰাজনক সোনকালে এৰেষ্ট কৰক, এৰেষ্ট কৰি তাৰ বিহিত ব্যৱস্থা কৰক। আৰু এনেকুৱা ধৰণৰ কেছ জাৰি হ'ব নালাগে, যাতে উজুহাত লৈ ল'ৰাজনে এদিনতে বা পিছদিনাই থানাৰ পৰা যাতে গুচি যাব নালাগে। তাৰ ওপৰত এইটো আইনভাৱে আইনগতভাৱে পুলিচে যেনেকৈ পায় তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ, মঙ্গলদৈত অকণমান চাওক, মঙ্গলদৈ পৰিৱেশ বহুত বেয়া পৰিৱেশ হৈ গৈছে। আমি চিঞৰি আছোঁ, ডেইলি ছোৱালী লাভ জেহাদৰ কেছ হৈ আছে, লেন জেহাদৰ কেছ হৈ আছে, আৰু আজি মঙ্গলদৈ মাছ বজাৰত মাজতে এটা চব্জি বজাৰত বাপেক পুতেকক মাৰিলে। সেই ঘটনা মানে জুই নুনুমাওঁতে আকৌ আজি মাছ বজাৰত আকৌ আমাৰ অসমীয়া ল'ৰাক খিলঞ্জীয়ালৈ আক্ৰমণ কৰিছে ডক্টৰ হেমন্ত ডেকাক। আজি 5 দিন আগত 6 দিন আগত আক্ৰমণ, আজি পুনৰ খিলঞ্জীয়া ল'ৰা এজনক আক্ৰমণ কৰিছে। বুলি ক'ব নোৱাৰে, চবে মুখত জয় শ্ৰীৰামৰ ধ্বনি দিছে, আৰু যিমান আমাৰ খিলঞ্জীয়া অসমীয়া আছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।